নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মোৰ নতুন ভিডিঅলে। প্ৰথমতে মোৰ ফালৰ পৰা সবকে ৰঙালী বিহু শুভেচ্ছা জাছিলোঁ। বন্ধুসকল, আজি ভিডিঅ'টো হৈছে আজি আমাৰ দেউৰীসকলৰ বহাগ বিহু শেষ হৈছে। সিটো সপ্তাহ বৃহস্পতিৰ পৰা আমাৰ বিহু আৰম্ভ হৈছিলে, আজি বৃহস্পতি আজি শেষ হৈছে। মানে আমাৰ নিয়ম এটা আছে, মানে সিটো সপ্তাহ বৃহস্পতিৰ পৰা যদি বিহু আৰম্ভ হয় মানে এইটো সপ্তাহ বৃহস্পতিৰে বিহু শেষ হয়, মানে এসপ্তাহ পাছত আমাৰ বিহু আৰু শেষ হয়। অনুকূল আজি বহাগ বিহু সেইদিন বুলি আমাৰ গাঁৱৰ মানুহবোৰ চবে মন্দিৰলৈ আহিব, ময়ো যাম। মন্দিৰলৈ অহাৰ কাৰণ হৈছে আজি বিহু সেইদিন বুলি একেলগে মিলিজুলি চবে গাঁৱৰ ৰাইজে বিহু মাৰিব আমাৰ মন্দিৰত। অনুকূল আপোনালোকক মই আজি দেখুৱাম বুলি ভাবিছোঁ আমাৰ দেউৰীসকলৰ বিহু সেইদিনাখন বিহু মৰা। অনুকূল আপোনালোকে চাই থাকিব ভিডিঅ'টোৰ শেহলৈকে। ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু আপোনালোকে প্লিজ শ্বেয়াৰ কৰিব। তো অনুকূল মই এতিয়া গা পা ধুই ৰেডি হৈ আপোনালোকক ডাইৰেক্ট মন্দিৰত গৈ দেখুৱাই আছোঁ। তো আপোনালোকে চাই থাকক, তো লগ পাই আছোঁ আৰু মন্দিৰক। অকল মই এতিয়া গৈ আছোঁ আমাৰ মন্দিৰলৈ। আমাৰ ঘৰৰ পৰা মন্দিৰলৈ 1 কিলোমিটাৰমান দূৰ আছে। তো অকল মই এতিয়া গৈ আছোঁ আমাৰ মন্দিৰৰ ওচৰত পাইছোঁহি। তো অকল আপোনালোকক আৰু এটা কথা কওঁ, মানে আমাৰ অসমত মানে যিমানখিনি দেউৰী গাঁও আছে, মানে এই দেউৰী গাঁওখিনিৰ ভিতৰত আমাৰ বৰদেউৰী গাঁওখনে চবতকৈ ডাঙৰ। ইয়াতকৈ ডাঙৰ দেউৰী গাঁও আৰু অসমত ক'তো নাই, আমাৰ এই বৰদেউৰী গাঁওখনে ডাঙৰ। মই এতিয়া মানে কি অকলে আহি আছোঁ, লগৰকেইটা গ'লে মোৰ অলপ দেৰি হ'ল, মই অকলে গৈ আছোঁ বাৰু এতিয়া। আমি মন্দিৰৰ ওচৰত পাইছোঁ বন্ধুসকল। লাহে লাহে মানুহ হৈ আহিছে আৰু। বন্ধুসকল, আমাৰ মন্দিৰৰ ভিতৰলৈ সোমাই যোৱা প্ৰথম গেটখন এয়া। বন্ধুসকল ভিতৰলৈ সোমাই আছো। বন্ধুসকল ইফালে বিহু মাৰি আছে। প্ৰথমতে আপোনালোকক আমাৰ মন্দিৰৰ ভিতৰত গৈ আমাৰ মন্দিৰটো আপোনালোকক প্ৰথমতে দেখুৱাই লওঁ। তো সেৱাও কাঢ়িলোঁ মই, তাৰপিছত আপোনালোকক বিহু মৰা চব দেখুৱাই আছোঁ। তো বন্ধুসকল এতিয়া ভিতৰলৈ সোমাই যাওঁ, ভিতৰত সোমাই সেৱা কাঢ়ি লওঁ, তাৰপৰা আপোনালোকক দেখুৱাই আছোঁ। বন্ধুসকল এয়া হৈছে আমাৰ মন্দিৰটো। এনেকুৱা মন্দিৰ অসমত যিমানখিনি দেউৰী গাঁও আছে, প্ৰতিটো দেউৰী গাঁৱতে এনেকুৱা মন্দিৰ এখন এখন থাকে। তোমাৰ মাজত যোনটো দেখিছে এইটো আমাৰ মেইন মন্দিৰটো, সেইটো হৈছে আমাৰ মেইন মন্দিৰ। লোকৰ মই এতিয়া সেৱা কৰি ল'লোঁ, এতিয়া বাহিৰত গৈ দেখাই আছে। গৈ আছক, বিহু মাৰি আছে বন্ধুসকল। বনকল এনেকুৱাই আমাৰ বিহু সেইদিনাখন এনেকৈ চবেই বিহু মাৰে, মজা লাগে। এইটো বছৰত এতিয়া বিহু পাবলৈ নাই, আজিয়ে সেই এইটো বছৰতে খাব আৰু। Thank you.
তোমালোকৰ এতিয়া সন্ধিয়া হৈ গ'ল, তো বিহু সামৰণি মাৰিছে, তো চবে এতিয়া গ'লে যাব আৰু। আপোনালোকৰ এতিয়া বিহু মাৰি হ'ল, চবে ঘৰলৈ গৈছে, ময়ো যাওঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰা চেনেলটো ছাবস্ক্রাইব কৰিব আৰু আপোনালোকৰ ভিডিঅ'টো শ্বেয়াৰ কৰিব। আজিলৈ ৰাখিছোঁ, ইমানটোৱে আৰু লগ পাম নেক্সট ব্লগত।